মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ কাৰণে এটা বহুত ইণ্টাৰেষ্টিং বস্তু লৈ আহিছোঁ। আজি আমি শিকিম যে বছৰৰ যিকোনো তাৰিখ যদি কোৱা হয় তেতিয়াহ'লে সেই তাৰিখত কি বাৰ আহিব, মানে কি বাৰ পৰিব। কোনো ধৰণৰ কেলেণ্ডাৰ নোচোৱাকৈ আমি মুখে মুখে কিদৰে হিচাপ কৰি উলিয়াব পাৰিম সেই বিষয়ে আজি মই তোমালোকক শিকাবলৈ গৈ আছোঁ। গতিকে সকলোৱে ভিডিঅ'টো শেষলৈ চাবা। এতিয়া প্ৰথমে আমি কি কৰিম, আজি আমি কেলেণ্ডাৰ নোচোৱাকৈ 2024 চনৰ কেলেণ্ডাৰখন মুখে মুখে কোৱাৰ চেষ্টা কৰিম। কোন তাৰিখে কি বাৰ হ'ব তুমি কেলেণ্ডাৰ নোচোৱাকৈ 30 ছেকেণ্ডত ক'ব পাৰিবা। বিষয়টি বৰ আমোদজনক আৰু অতি সুন্দৰকৈ বুজাই দিয়া হৈছে। বিভিন্ন পৰীক্ষাত এনেধৰণৰ প্ৰশ্ন আহে, গতিকে তোমালোকে কি কৰিব লাগিব ভালকৈ চাই যোৱা। প্ৰথমতে তোমালোকে ইয়াৰ লগত সংলগ্ন কৰি দিয়া যিটো মুখে মুখে 2024 চনৰ কেলেণ্ডাৰ প্ৰত্যেকটা মাহ আৰু তাৰিখ যে দিয়া আছে, এটা সংখ্যা দিয়া আছে, মাহৰ লগত এটাকে সংখ্যা দিয়া আছে, সেই সংখ্যাটো তোমালোকে মুখস্থ কৰি ল'ব লাগিব। যদি এই সংখ্যাটো মুখস্থ কৰি ল'ব পাৰা তেতিয়াহ'লে তোমাৰ কাৰণে এইটো বৰ ইজি হৈ পৰিব। এতিয়া ইয়াত চোৱা, প্ৰত্যেকটা মাহৰ কাৰণে এটাকৈ সংখ্যা দিয়া আছে, 12টা মাহৰ কাৰণে 12টা সংখ্যা তোমালোকে শিকি ল'বা। আৰু শিকাৰ পিছত তোমালোকে কি কৰিবা, যদি অসুবিধা পোৱা চাৰিটা চাৰিটাকৈ ভাগ কৰি ল'বা। যিদৰে আধাৰ কাৰ্ডত পান কাৰ্ডত নম্বৰবিলাক থাকে তেনেকৈ তোমালোকে হিচাপ কৰি ল'ব পাৰা। আৰু তাৰপিছত এতিয়া আহা আমি কেলেণ্ডাৰ নোচোৱাকৈ এই বছৰটো 2024 চনৰ কোন মাহত কি তাৰিখ হ'ব বা কোন তাৰিখে কি বাৰ হ'ব তাক জনাৰ কৌশলটো শিকোঁ। এতিয়া ধৰি লোৱা তোমাক সোধা হ'ল 2024 চনৰ 22 জানুৱাৰী তাৰিখে কি বাৰ হ'ব, তেন্তে তাৰ উত্তৰটো তুমি এনেকৈ উলিয়াব লাগিব। ফটোখনৰ সিফালে চোৱা, তোমালোকক যে দিয়া আছে স্ক্ৰীনৰ সিফালে সংখ্যাবিলাক যে দিয়া আছে তাত চোৱা, জানুৱাৰী মাহৰ সংখ্যা আছে 7। এতিয়া এই 7ৰ লগত 22 যোগ দিয়া। 22 তাৰিখ সোধা হৈছে নহয়, গতিকে 7ৰ লগত 22 যোগ দিয়া। যোগ দিলে কিমান হ'ব, 7 আৰু 22 29 হ'ব। এতিয়া 29ক হাতেৰে হৰণ কৰা। এতিয়া 29ক যদি হাতেৰে হৰণ কৰা তেতিয়াহ'লে এইটো হ'ব 7 × 4 = 28। গতিকে ভাগহে কিমান থাকিব, 1 থাকিব। যদি 1 থাকে তেতিয়াহ'লে সিদিনা সোমবাৰ হ'ব, মানে দেওবাৰে বাকী নাথাকিলে দেওবাৰ হ'ব। আৰু যদি 1 থাকে সোমবাৰ, 2 বাকী থাকিলে মংগলবাৰ, 3 বাকী থাকিলে বুধবাৰ, 4 বাকী থাকিলে বৃহস্পতিবাৰ, 5 বাকী থাকিলে শুক্ৰবাৰ, 6 বাকী থাকিলে শনিবাৰ। আৰু যদি বাকী নাথাকে তেতিয়াহ'লে কি বাৰ হ'ব, দেওবাৰ হ'ব। এতিয়া আৰু এটা উদাহৰণ লওঁ, তোমালোকে চোৱা, তোমাক সোধা হ'ল 2024 চনৰ 21 জুন তাৰিখে কি বাৰ হ'ব। এতিয়া তুমি জুন মাহৰ এগেইনষ্টত গৈ চোৱা, সংখ্যা কিমান আছে, এগেইনষ্টত 5 আছে। গতিকে ইয়াৰ লগত 21 যোগ দিয়া। 5 আৰু 21 যোগ কৰিলে কিমান হ'ব, 26। এই 26ক তুমি হাতেৰে হৰণ কৰা। এই 7 ক'ৰ পৰা আহিছে যদি সোধা হয় তেতিয়াহ'লে 7টা 12 আছে যে, সেই 12ৰ কাৰণে হাতেৰে হৰণ কৰা হয়। এতিয়া 26ক হাতেৰে হৰণ কৰিলে বাকী থাকিব 5। গতিকে সেইদিনা হ'ব শুক্ৰবাৰ, কাৰণ 0 থাকিলে দেওবাৰ, 1 থাকিলে সোমবাৰ, 2 থাকিলে মংগলবাৰ, 3 থাকিলে বুধবাৰ, 4 থাকিলে বৃহস্পতিবাৰ, 5 থাকিলে শুক্ৰবাৰ। গতিকে সিদিনা শুক্ৰবাৰ হ'ব। যদি আকৌ তোমালোকক মই আৰু এটা উদাহৰণ দি দিছোঁ লাষ্ট, তোমালোকে এইটো চাবা ভালকৈ। যদি মানে সোধা হয় 2024 চনৰ 20 অক্টোবৰ তাৰিখে কি বাৰ হ'ব। এতিয়া অক্টোবৰ মাহৰ নম্বৰ কিমান আছে চোৱা, 1 আছে। এতিয়া 1ৰ লগত 20 যোগ দিয়া, কিমান হ'ব, 21 হ'ব। এতিয়া 21ক হাতেৰে হৰণ কৰা। 21ক হাতেৰে হৰণ কৰিলে 0 থাকিব, গতিকে সিদিনাখন দেওবাৰ হ'ব। লাষ্ট এটা উদাহৰণ দিওঁ তোমালোকক যে 2024 চনৰ 1 এপ্ৰিল তাৰিখে কি বাৰ হ'ব। এতিয়া 1 এপ্ৰিল মাহৰ সংখ্যা চোৱা, আছে 0। এতিয়া তাৰ লগত 1 যোগ দিলে যোগফল কিমান হ'ব, 1 হ'ব। এই ক্ষেত্ৰত হাতেৰে হৰণ কৰাৰ কোনো প্ৰয়োজন নাই, যিটো সংখ্যা ওলাব তাকে বাঘে বুলি ধৰি ল'লেই হ'ল। এতিয়া 1 আছে, গতিকে সিদিনাখন সোমবাৰ হ'ব। গতিকে এনেকৈ আমি কোনো ধৰণৰ কেলেণ্ডাৰ নোচোৱাকৈ যিকোনো তারিখর বাৰ আমি কৈ দিব পাৰিম 365 দিনৰ ভিতৰত তোমালোকক যিকোনো বাৰ যদি ধৰি লোৱা মানে তারিখ যদি কৈ দিয়া হয় তেতিয়া হলে তোমালোকে এইটো চাই তোমালোকে স্ক্রিনশট মাৰি লবা এইটো চাই তোমালোকে দুনিয়াকে নির্ভুলভাৱে কোনো ধৰণৰ ভুল নোহোৱাকৈ তোমালোকে বাৰৰ নাম কৈ দিব পাৰিবা। গতিকে এই ভিডিওটি তোমালোকৰ কাৰণে বহুত উপকৃত হ'ব। বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত এনে ধৰণৰ প্ৰশ্ন আহে, গতিকে জানিব লাগিব আৰু নাজানিলে এইটো এটা ইন্টারেস্টিং মেজিকৰ নিচিনা কাম কৰিব, বুজি পাইছানে নাই? গতিকে তোমালোকে এই স্ক্রিনশট লৈ তারপর তোমালোকে যিকোনো প্রশ্নের উত্তর কৰিব পাৰিবা, যিকোনো বাৰৰ নাম সুধিলে তাৰ উত্তৰ তোমালোকে দিব পাৰিবা। ধন্যবাদ।